বুধবাৰে জনিয়ার AIUDF বিধায়ক হাফিজ রফিকুল ইসলামৰ ঘৰত চাহ খাব ভূপেন বৰাই। বিধায়ক রফিকুল ইসলামৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি ব্ৰেকফাস্ট কৰিবলৈ যাব APCCৰ সভাপতি গৰাকী। জনিয়া সমষ্টির মাননীয় বিধায়ক রফিকুল ইসলাম ডাঙরিয়ায় সংবাদ মাধ্যমের জড়িয়ে মোক নিমন্ত্রণ দিছিলে যে জনিয়াত যদি মই যাও তাহলে তাতে মোক লগ পাবর কারণে কংগ্রেসের মানুষ বেশি লোক মই লগ নাপাম, মোক চাহ খাবর কারণেও মানুষের অভাব ঘটিব। আর সেইকারণে তেখেতে মোক কৈছিলে যে ভূপেন বৰা ডাঙরিয়া যদি জনিয়াত কেতিয়াবা যায় তেখেতে যেহেতু কাকো লগ নাপাব, সকলো তেওঁ লগত আছে, গতি চাহ কাপ মোৰ ঘৰতে খাইলে মই ভাল পাম আর মই চাহ কাপ খুৱাম। কিন্তু তেখেতে যদি আমাক চাহ খোৱা ব্যবস্থা কৰিম বুলি যেহেতু রাজুয়াকে কৈ থৈছিলে, আমি কালিলে যদি তেখেতে সেই ব্যবস্থা করে ময়ো আজি তেখেতক জনাইছো শুনিলে নহয়। ভারতজোড়ো যাত্রা কটাক্ষ করে কিছুদিন পূর্বে AIUDFর বিধায়ক হাফিজ রফিকুল ইসলামে কৈছিল ভূপেন বৰাৰ ভারতজোড়ো যাত্রাত মানুষ নহয়। জনিয়াত আহি উপস্থিত হলে সভাপতি বৰাক চাহ খুৱাবলৈও কোনো নাথাকিব, সেইবাবে বিধায়ক ইসলামৰ ঘৰতে ব্ৰেকফাস্ট কৰাৰ প্ৰত্যাহ্বান জনাইছিল ভূপেন বৰাক। কিন্তু নাহিব বুলি ভাবা ভূপেন বৰাই চাহ খাবলৈ আহিম বুলি কোৱাত এতিয়া উৎফুল্লিত AIUDFৰ বিধায়কগৰাকী। ভূপেন বৰা ডাঙৰক ধন্যবাদ জনাইছোঁ। একেদিন ধুবুৰীত তেখেতে বৰ তেখেতৰ বক্তব্য এনেকুৱা লাগিছিল যে UDF আৰু কংগ্ৰেছৰ লগত সাংঘাতিক শত্ৰুতা, তেনেকুৱা কথা বতৰা তেখেতৰ লাগিছিল। এতিয়া তেখেতে মিত্ৰতাৰ হাত আগবঢ়াইছে, মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মোৰ ঘৰত আহিলে মই নথৈ আনন্দিত হ'ম, বিলকুল তেখেতৰ কাৰণে চাহ ৰেডি থাকিব, মই সুখী হ'ম, ভাল পাম, তেখেতক শুভেচ্ছা জনাম, মই মোষ্ট ৱেলকাম জনাইছোঁ তেখেতক। কেৱল ইছলামৰ ঘৰতেই নহয়, সোণাইৰ AIUDF বিধায়ক করিমুদ্দিন বৰভূঞাই দিয়া অফাৰো গ্ৰহণ কৰাৰ কথা দিলে ভূপেন বৰাই। আৰু এজন বিধায়কে আমাক কৈছিলে, আমাৰ এই সোণাই সমষ্টি বৰাক ভেলীৰ, যে সোণাইত গ'লেও তেখেতে মোক চাহ খুৱাম বুলি কৈ থৈছে। গতিকে মই তেখেতক আজি জনাই থৈছোঁ যে সোণাই সমষ্টিত আমি মাঘ বিহুৰ পিছত গৈ আছোঁ। উল্লেখযোগ্য, ধুবুৰীৰ পৰা আৰম্ভ হোৱা ভাৰতজোড়ো যাত্ৰাই মঙলবাৰে অষ্টম দিনত ঘূৰি দিলে। পিছে যাত্ৰাকালত জনতাৰ অপূৰ্ব সঁহাৰি পোৱা বুলি কংগ্ৰেছে দাবী কৰিলেও সেই দাবী মানিব বিচৰা নাই AIUDFয়ে। দলগাঁৱৰ AIUDF বিধায়ক মুজিবুৰ ৰহমানৰ কটাক্ষ, ভাৰতজোড়ো নহয়, এয়া বদৰুদ্দিন আজমল বিৰোধী যাত্ৰাহে। একচুৱেলি কংগ্ৰেছে যিটো ভাৰত যাত্ৰা কৰিছে এইটোত মানে মোৰ অলপ সন্দেহ আছে, একমাত্ৰ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে আপোনাৰ যাত্ৰা আৰম্ভ কৰিছে অসমত। সকলো বিৰোধী একত্ৰিত হৈ যাত্ৰা কৰিলে বেছি ভাল আছিলে, কিন্তু এই ক্ষেত্ৰত মই ভাবোঁ কংগ্ৰেছৰ যিটো নীতিটো ভাল নহয়। তেখেতসকল বিজেপিৰ বিৰুদ্ধে যুঁজ কৰা নাই, যুঁজ কৰিছে একমাত্ৰ বিজেপিৰ বিৰুদ্ধে থকা শক্তিটোকে আপোনাৰ থানবান কৰি আছে। সমান্তৰালকৈ কংগ্ৰেছৰ ভাৰতজোড়ো যাত্ৰাৰ কোনো ভেলু নাই বুলি দাবী কৰি ধুবুৰীৰ AIUDF বিধায়ক নজৰুল হকৰ কটাক্ষ, ভাৰতজোড়ো যিমান মানুহ হৈছে তাতকৈ বহুত বেছি মানুহ হয় AIUDFৰ দলীয় সভাত। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এনেকুৱা এজন ব্যক্তি 2021ত কংগ্ৰেছৰ টিকট কাক কাক দিব এইটোও ঠিক কৰিছে, এইবাৰ লোকসভাত কাক কাক দিব যে কেনেকৈ হলুৱাব লাগে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰিব। কংগ্ৰেছ ক'ত আছে? সবটো মিলাম, শিক্ষা ক্ষেত্ৰত, স্বাস্থ্যক্ষেত্ৰত যিখিনি কৰিছে আমি প্ৰত্যেকটো ঘৰে ঘৰে লৈ যোৱাৰ দায়িত্ব যদি আমি UDFৰ কৰ্মীসকলে লৈ যাব পাৰোঁ, মোৰ বিশ্বাস আছে AIUDFয়ে অসমত চৰকাৰ গঠন কৰিব। কংগ্ৰেছ AIUDFৰ এই তৰ্কযুদ্ধৰ মাজতে বিজেপিৰ কথা চহকী বিধায়কৰূপে পৰিচিত প্ৰশান্ত ফুকনৰ ইটিকিং। কংগ্ৰেছৰ বৰ্তমানৰ অৱস্থা দেখি পোকে খুন্দা মাৰি ধৰিছে বিধায়কগৰাকীৰ। কংগ্ৰেছ দলৰ কথা কেতিয়াবা চিন্তা লাগিলে হ'লে মোৰ মনত পোকে খুন্দা মাৰিয়ে ধৰে, বাঘে সিংহই ধন লাগি আছে। ভাৰতীয় জনতা পাৰ্টিয়ে আমি কি কৰিছোঁ? কিতাপ পঢ়া আৰম্ভ কৰি দিছোঁ, ৰাতিপুৱা 3টাৰ পৰা উঠি পঢ়িছোঁ 24 ইলেকশ্যনলৈ, 3টা বজাৰ পৰা পঢ়া আৰম্ভ কৰিলোঁ, আমাৰ প্ৰভাৰী আহি গ'ল, আমাৰ চব আহি একদম আমি ৰেডি। ব্যুৰো ইনপুটৰ সহযোগত কেমেৰাত বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।